Welcome to Obit Kikha. আজি আমি আলোচনা কৰিব ওলাইছো about preamble. যেতিয়া আমি আমাৰ কনষ্টিটিউচন বা সংবিধানখন চাওঁ তাত দেখা প্ৰথম বস্তুটোৱে হৈছে preamble বা প্ৰস্তাৱনা. ইয়াত আমি চাম preamble কেনেকৈ আমাৰ কনষ্টিটিউচনত ইনক্লুড হৈছিল, preambleত কি আছে আৰু preambleৰ ইম্পৰ্টেন্স কি. গতিকে আহক আমি এতিয়া preambleৰ বিষয়ে কিছু চাওঁ. ইয়াৰ বিভিন্ন ফ্যাক্টস আৰু কোৱেশ্চন কেনে ধৰণৰ আহিব পাৰে সেই বিষয়ে অলপ আলোচনা কৰিম. তাৰ আগত যদি আমি এবাৰ চাওঁ আমি এতিয়ালৈকে কি আলোচনা কৰিলো দেখিম যে ফাৰ্স্ট ক্লাছত আমি চাইছিলো হিষ্টৰিকেল বেকগ্ৰাউণ্ড অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন আৰু ক্লাছ 2nd আৰু 3rdত দেখিছিলো কেনেকৈ কনষ্টিটিউচনখন বনোৱা হৈছিল আৰু ইয়াৰ ডিফাৰেণ্ট ফিচাৰ্ছবোৰ. সো এতিয়া আমাৰ মনত অহা প্ৰথম কোৱেশ্চনটো হৈছে preamble বা প্ৰস্তাৱনা হয় কি. What is preamble? Preamble শব্দটো অৰিজিন যদি চাওঁ দেখিম যে preamble ৱৰ্ডটোৰ অৰিজিন হৈছে লেটিন ৱৰ্ড perambulaছৰ পৰা, যাৰ মিনিং হৈছে going before. মানে কনষ্টিটিউচনৰ আগত preambleখন আহিব. আৰু preamble হৈছে brief introductory statement, য'ত আমি কনষ্টিটিউচনৰ পাৰপ'জ, প্ৰিন্সিপলছ এণ্ড ফিলচফি পাওঁ. এনে পলখিৱালা এজন ফেমাছ লয়াৰ তেওঁ preambleখনক আইডেন্টি কাৰ্ড অফ দ্য কনষ্টিটিউচন বুলি কৈছে. সো ইয়াৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে preambleখন কনষ্টিটিউচন বনোৱাৰ পিছত কৰা হৈছিল. কাৰণ এজন মানুহৰ আইডেন্টি কাৰ্ড কেতিয়া বনোৱা হয়? যেতিয়া মানুহ এজন থাকে, তেওঁৰ কিবা এটা আইডেন্টি থাকে, সেই তাৰহে আইডেন্টি কাৰ্ড বনোৱা হ'ব. আৰু আইডেন্টি কাৰ্ডে যেনেকৈ এজন মানুহৰ বিষয়ে এটা আইডিয়া দিয়ে, এটা ইন্ট্ৰডাকশ্যন দিয়ে, তেনেকৈ preambleও আমাক আমাৰ কনষ্টিটিউচনৰ পাৰপ'জ কি হয়, কেনেকৈ কাম কৰে সেই বিষয়ে কয়. preambleৰ কনচেপ্টটো আমি লৈছো US কনষ্টিটিউচনৰ পৰা. US কনষ্টিটিউচনতে ফাৰ্ষ্ট আমি preamble দেখা পাম. দেন নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ল যে হু ড্ৰাফটেড দ্য preamble? Our preamble is based on the objective resolution that was drafted and moved by Pandit Jawaharlal Nehru. এই অবজেক্টিভ ৰিজলিউশ্যন লোৱা হৈছিল কনষ্টিটিউচনখন কেনে হোৱা উচিত বা কি ফিচাৰ্ছ থাকিব লাগে সেয়াৰ বিষয়ে এটা আভাস দিবলৈ. পিছত এই অবজেক্টিভ ৰিজলিউশ্যনখনকেই আমাৰ কনষ্টিটিউচনত preamble হিচাপে লোৱা হৈছিল. এণ্ড আমাৰ preambleখন এবাৰেই এমেণ্ড কৰা হৈছে বাই 42nd Constitutional Amendment Act of 1976, যাৰ দ্বাৰা 3টা ৱৰ্ডছ ছ'চিয়েলিষ্ট, ছেকুলাৰ এণ্ড ইণ্টিগ্ৰিটি preambleত এড কৰা হৈছিল. এতিয়া আমাৰ মনত অহা কুৱেশ্যনটো হৈছে যে হোৱাট আৰ দ্য কম্পনেণ্টছ অফ দ্য preamble? যদি আমি preambleখন চাওঁ তাত দেখা পোৱা প্ৰথম ৱৰ্ডকেইটা হৈছে উই দ্য পিপল অফ ইণ্ডিয়া, means the source of our constitution is the people. Then next partত আহে sovereign, socialist, secular, democratic republic, যিয়ে nature of the constitution বুজায়. Justice, liberty, equality and fraternity word আমাক objectives of our constitution দেখায়. Then last part of the preamble আছে date of adoption. What is the date? 26 November of 1949. এই ফেক্টছবোৰ ইম্পৰ্টেণ্ট. এতিয়া যিটো পাইছোঁ যে 26 নৱেম্বৰ অফ 1949, এইটো 1997ত UPSCয়ে ডাইৰেক্ট কুৱেশ্যন সুধিছিল. চ' এতিয়া আমি বুজিব ট্ৰাই কৰোঁ এই ৱৰ্ডছবোৰ মিনিং কি. ছ'ভেৰেইন বা সাৰ্বভৌম, ইয়াৰ মিনিং হৈছে যে ইণ্ডিয়া ইজ নাইডাৰ এ ডিপেণ্ডেঞ্চি নৰ এ ডমিনিয়ন অফ এনি আদাৰ নেশ্যন বাট এন ইণ্ডিপেণ্ডেণ্ট ষ্টেট. চ' ইণ্ডিয়াৰ বিষয়ে যিকোনো ধৰণৰ ডিচিজন লোৱাত লাগিলে সি ইণ্টাৰনেল হওক বা এক্সটাৰ্নেল মেটাৰ্ছে হওক, তাত আমি নিজৰ ডিচিজনবোৰ আমি নিজে ল'ব পাৰোঁ. তাত কোনো ধৰণৰ বেলেগ দেশৰ কোনো ধৰণৰ প্ৰভাৱ নাথাকে. No external power can dictate the government of India. Then next ৱৰ্ডটো হৈছে socialist. এই socialist ৱৰ্ডটো 42nd এমেণ্ডমেণ্টত এড কৰা হৈছিল. এইটো আমি অকণমান আগতে এতিয়া দেখিছিলোঁ. কিন্তু তাৰ আগৰ পৰাই আমাৰ preambleত সেই ছ'চিয়েলিষ্ট কনচেপ্টটো আছিল. এনেকুৱা নহয় যে ছ'চিয়েলিষ্ট ৱৰ্ডটো 42nd এমেণ্ডমেণ্টত এড কৰা হৈছিল, তাৰ আগত আমাৰ তেনেকুৱা কোনো কনচেপ্ট নাছিল, তাৰ আগতেও আছিল, কিন্তু জাষ্ট সেই ৱৰ্ডটো নাছিল. সেই ৱৰ্ডটো এটা কাৰণেই নাছিল যে যেতিয়া আমাৰ কনষ্টিটিউচনখন লিখি থকা হৈছিল তেতিয়া আমাৰ বুজিবলৈ অলপ দিগদাৰ হ'ল হয় যে এই ছ'চিয়েলিষ্ট ৱৰ্ডটোৰ কনচেপ্টটো কেনেকুৱা হ'ব পাৰে.
কাৰণ ৱেষ্টাৰ্ণ ছ'চিয়েলিষ্ট যিটো কনচেপ্ট সেইটো আৰু আমাৰ কনচেপ্ট দুইটা কমপ্লিট বেলেগ আমাৰ কোৱা হৈছে যে উই হেভ আৱাৰ অ'ন ব্ৰেণ্ড অফ ছ'চিয়েলিজিম এণ্ড ইট ইজ ডেম'ক্ৰেটিক ছ'চিয়েলিজিম নট এ কমিউনিষ্ট ছ'চিয়েলিজিম উই এইমছ ফৰ দ্য ছ'চিয়েল এণ্ড ইকনমিক ইকুৱেলিটি কমিউনিষ্ট ছ'চিয়েলিজিমত যেনেকৈ সকলো ৰিচোৰ্চ গভৰ্ণমেণ্টৰ হাতত থাকে আৰু সকলোৰে মাজত সমান ডিষ্ট্ৰিবিউশ্যন হয় আমাৰ ইয়াৰ ছ'চিয়েলিজিম কনচেপ্টত কি হয় ইয়াত ডেম'ক্ৰেটিক ছ'চিয়েলিজিম মিনছ উই হোল্ড ফেথছ ইন এ মিক্স ইকনমি য'ত পাব্লিক আৰু প্ৰাইভেট ছেক্টৰ কোএক্সিষ্ট কৰে আমি ইয়াত ইকুৱেল ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চ কোৱা নাই আমি ইয়াত কৈছোঁ যে ইকুৱেল অপৰচুনিটি টু গেট ডেট ৰিচোৰ্চ দেন নেক্সট ৱৰ্ডটো হৈছে ছেকুলাৰ এই ছেকুলাৰ ৱৰ্ডটো আমাৰ কেতিয়া এড কৰা হৈছিল 42nd এমেণ্ডমেণ্টত আমাৰ যিটো ছেকুলাৰিজমৰ কনচেপ্ট এইটো পজিটিভ কনচেপ্ট মিনছ আমাৰ ইয়াত প্ৰতিটো ৰিলিজনক ছেইম ষ্টেটাছ এণ্ড ছাপৰ্ট দিয়া হয় ইট ৰেচপেক্টছ এণ্ড প্ৰটেক্টছ দ্য ফ্ৰীডম অফ ৰিলিজন ফৰ অল ইজ চিটিজেন আৰ্টিকল 25 to 28 যিকেইটা আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ হয় সেই ৰাইটছখিনি যদি আমি চাওঁ তাতে আমি গম পাম যে আমাৰ ফ্ৰীডম অফ ৰিলিজন আছে দেন নেক্সট ৱৰ্ডটো হৈছে ডেম'ক্ৰেটিক চ' ডেম'ক্ৰেটিক ৱৰ্ডটোৰ দ্বাৰা কোৱা হৈছে যে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ পাৱাৰটো কাৰ হাতত আছে ইন দ্য হেণ্ডছ অফ পিপল আমাৰ ডেম'ক্ৰেচিটো কেনেকুৱা ধৰণৰ হয় ডেম'ক্ৰেচি দুই প্ৰকাৰৰ হয় এটা হ'ল ডাইৰেক্ট ডেম'ক্ৰেচি আৰু এটা হ'ল ইনডাইৰেক্ট ডেম'ক্ৰেচি আমাৰ ডেম'ক্ৰেচিটো হ'ল ইনডাইৰেক্ট ডেম'ক্ৰেচি ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি আমি ইলেকশ্যনৰ দ্বাৰা আমাৰ ৰিপ্ৰেজেণ্টেটিভ চুজ কৰোঁ আৰু সেই ৰিপ্ৰেজেণ্টেটিভে আমাৰ গভৰ্ণমেণ্ট চলায় আৰু এই ডেম'ক্ৰেটিক ৱৰ্ডটোৱে আমাৰ ইয়াত পলিটিকেল ছ'চিয়েল আৰু ইকনমিক ডেম'ক্ৰেচি বুজাইছে দেন নেক্সট ৱৰ্ডটো হৈছে ৰিপাব্লিক ডেম'ক্ৰেটিক পলিটিক দুটা ভাগত ভাগ কৰা যায় এটা হ'ল মনাৰ্কি আৰু এটা হ'ল ৰিপাব্লিক মনাৰ্কিত কি হয় হেড অফ দ্য ষ্টেট যি হয় মিনছ কিং বা কুইন সিহঁতে হেৰিডিটেৰী পজিশ্যন এনজয় কৰে সেইটো হ'ল মনাৰ্কি ছিষ্টেম আৰু আমাক কোৱা হৈছে আমি হ'লোঁ ৰিপাব্লিক ছিষ্টেম য'ত আমাৰ যিজন হেড হয় আমাৰ ইণ্ডিয়াৰ হেড অফ দ্য ষ্টেট কোন হয় প্ৰেছিডেণ্ট তেওঁ সদায় ইলেক্টেড পাৰ্চন হয় গতিকে আমি আকৌ এতিয়া ক'ব পাৰোঁ যে পলিটিকেল ছ'ভাৰেনিটি কাৰ হাতত আছে পিপুলৰ হাতত আৰু ইয়াত কোনো ধৰণৰ প্ৰিভিলেজ ক্লাছ নাই যিমানবোৰ পাব্লিক অফিচ আছে সকলো চিটিজেনৰ কাৰণে অ'পেন যিয়ে কোৱালিফাই কৰিব পাৰে সেই তেনে কোৱালিফাইড পাৰ্চনজনে সেই অফিচত সেই চিটত বহিব পাৰিব দেন নেক্সট ৱৰ্ডটো হৈছে জাষ্টিচ প্ৰিএম্বুলত থকা জাষ্টিচ ৱৰ্ডটোৱে তিনিটা ডিফাৰেণ্ট ফৰ্ম অফ জাষ্টিচৰ কথা কৈছে ছ'চিয়েল জাষ্টিচ ইকনমিক জাষ্টিচ এণ্ড পলিটিকেল জাষ্টিচ ছ'চিয়েল জাষ্টিচৰ কথা যদি আমি চাওঁ তেতিয়া আমি পাম যে ছ'চিয়েল জাষ্টিচ মানে হ'ল ইকুৱেল ট্ৰিটমেণ্ট অফ অল চিটিজেনছ উইদাউট এনি ছ'চিয়েল ডিষ্টিংশ্যন বেছড অন কাষ্ট কালাৰ ৰেচ ৰিলিজন ছেক্স এণ্ড ছ' অন ইকনমিক জাষ্টিচ মানে হ'ল নন ডিছক্ৰিমিনেশ্যন বিটুইন পিপুল অন দ্য বেচিছ অফ ইকনমিক ফেক্টৰ্ছ Political justice implies that all citizens should have equal political rights, equal access to all political offices, and equal voice in the government. Justiceৰ এই কনচেপ্টটো আমি ৰাছিয়ান ৰিভলিউশ্যনৰ পৰা গ্ৰহণ কৰিছোঁ দেন আহে লিবাৰ্টি absence of restraints on the activities of individuals and providing opportunities for the development of individual personalities. So, প্ৰিএম্বুলে আমাৰ চিটিজেনসকলৰ কিহৰ লিবাৰ্টি দিছে লিবাৰ্টি অফ থট এক্সপ্ৰেছন বিলিফ ফেইথ এণ্ড ৱৰ্শ্বিপ এই সকলোখিনি আমি ক'ত দেখা পাওঁ এই সকলোখিনি আমি দেখা পাম আমাৰ ফাণ্ডামেণ্টেল ৰাইটছত পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন এণ্ড দিজ ৰাইটছ আৰ এনফৰ্চেবল ইন দ্য কোৰ্ট অফ ল' ইন কেছ অফ এনি ভায়লেশ্যন আৰু এই লিবাৰ্টি এই আইডিয়াটো আমি পাইছিলোঁ ফ্ৰেঞ্চ ৰিভলিউশ্যনৰ পৰা নাও ইটছ ইকুৱেলিটি Here the equality means the absence of special privilege to any section of the society and the provision of adequate opportunities for all individuals without any discrimination. So, ইয়াত কোৱা হৈছে যে we are all equal before law. So, প্ৰিএম্বুলে কোৱা এই ইকুৱেলিটি কনচেপ্টটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছত আমি দেখা পাম যেনেকৈ আৰ্টিকল 14ত আমি পাম ইকুৱেলিটি বিফৰ ল এণ্ড দেন আৰ্টিকল 15ত আমি কি পাওঁ prohibition of discrimination on grounds of religion, race, caste, sex or place of birth. Then Article 16ত আমি পাওঁ equality of opportunity in matter of public employment. Article 17 abolition of untouchability and Article 18 abolition of titles. আৰু Article 325 আমাক political equality দিছে
পলিটিকেল ইকুৱেলিটি কেনেধৰণৰ যে no person is to be declared ineligible for inclusion in electoral rolls on grounds of religion, race, caste or sex. আৰু আৰ্টিকল 326 কৈছে elections to the Lok Sabha and the state assemblies to be on the basis of adult suffrage. আৰু এই ইকুৱেলিটি কনচেপ্টটো আমি আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিটো দেখিম আৰ্টিকল 39 যিয়ে কৈছে যে মেন আৰু ওমেনৰ ইকুৱেল ৰাইট আছে যিকোনো ধৰণৰ কাম কৰি খাবলৈ আৰু ইকুৱেল পে পাবলৈ ইকুৱেল ৱৰ্কৰ কাৰণে ইকুৱেল পে পাবলৈ এণ্ড লাষ্ট ৱৰ্ড ইজ ফেটাৰ্নিটি মানে কি হয় চেন্স অফ ব্ৰাদাৰহুড Our preamble promotes the spirit of brotherhood and the unity and integrity of the nation. এই প্ৰিএম্বুলৰ ফেটাৰ্নিটিটোৱে দুটা বস্তু আমাক কনফাৰ্ম কৰিছে এটা হ'ল ডিগনিটি অফ দ্য ইণ্ডিভিজুৱেল আৰু দুই নম্বৰটো হ'ল ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন আৰু আগতেও আমি কৈছোঁ এই ৱৰ্ডটো ইণ্টিগ্ৰিটি এইটো ক'ত কেতিয়া এড কৰা হৈছিল প্ৰিএম্বুলত 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্টত এই প্ৰিএম্বুলৰ ফেটাৰ্নিটি কনচেপ্টটো আৰু ক'ত ৰিফ্লেক্ট হয় প্ৰিএম্বুলৰ ফেটাৰ্নিটি কনচেপ্টটো ৰিফ্লেক্ট হয় কনষ্টিটিউশ্যনত ছিংগল চিটিজেনশ্বিপত যে আমি ইণ্ডিয়াৰ য'তেই নাথাকোঁ যিখন ষ্টেটতে নাথাকোঁ যিটো ইউনিয়ন টেৰিটৰিত নাথাকোঁ আমি সকলো কেৱল ইণ্ডিয়ান আমাৰ ছিংগল চিটিজেনশ্বিপেই আছে দেন দ্য নেক্সট কুৱেশ্যন ইজ প্ৰিএম্বল এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন এই কুৱেশ্যনটো প্ৰথমবাৰৰ কাৰণে আহিছিল বেৰুবাৰী ইউনিয়ন এণ্ড এক্সচেঞ্জ অফ এনক্লেভছ কেছত 1960 আৰু তেতিয়া সুপ্ৰিম কোৰ্টে কৈছিল যে প্ৰিএম্বল ইজ নট এ পাৰ্ট অফ কনষ্টিটিউশ্যন দেন 1973 আহিল কেশৱানন্দ ভাৰতী কেছ য'ত সুপ্ৰিম কোৰ্টে আগৰ যিটো ডিচিজন দিছিল যে প্ৰিএম্বল ইজ নট এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন সেইটো আঁতৰাই তাৰপিছত ক'লে যে প্ৰিএম্বল ইজ এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন চ' এতিয়া আমি এইটো ক'ব পাৰোঁ যে প্ৰিএম্বল ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন আৰু নেক্সট যিটো কুৱেশ্যন আহিব পাৰে যে প্ৰিএম্বল এমেণ্ড কৰিব পাৰিনে অভিয়াছলি পাৰি কাৰণ আমি আগতেই কৈছোঁ 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰা 3টা নতুন শব্দ প্ৰিএম্বুলত এড কৰা হৈছিল চ' ইট ইজ এমেণ্ডেবল থেংক ইউ